আপনাৰ কথা ইমান ক্ষিপ্ৰভাৱে কৈছে, মই একো বুজিব পৰা নাই। শ্লোকি মই বিষয়বস্তুটো কৈছোঁ, এটা কথাই, অসম বৃহৎ এটা সাহিত্য সভা, বৃহৎ এটা অনুষ্ঠান আৰু সকলোৰে অসমবাসীৰ সকলোৰে হৃদয়ৰ এটা অনুষ্ঠান। এই অনুষ্ঠানটোৰ ওপৰত যেতিয়া বিভিন্ন ধৰণে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে, বিভিন্ন ধৰণৰ কথা বতৰা যেতিয়া ওলাই গৈছে, এই কথাবোৰে আচলতে সকলোকে ক্ষুণ্ণ কৰিছে। এই প্ৰক্ৰিয়াটো আচলতে বেমাৰটো ওলাব লাগিব, বেমাৰটো ওলালেহে ইয়াৰ পৰা নিৰাময় কৰিব পৰা যায়। আৰু আপোনাৰ চিকিৎসক গতিকে এই গোটেই বেমাৰটো কি, মানে কিয় এনেকুৱা ধৰণৰ অৰাজকৰ বা এনেকুৱা ধৰণৰ ব্যৱস্থালৈ গুচি গৈছে, যাৰ প্ৰতি মানে সকলোৱে এটা বেয়া প্ৰতিক্ৰিয়া, সকলোৰে মনৰ বেয়া ভাৱ এটা প্ৰকাশ কৰিবলৈ সকলোৱে সুবিধা পাইছে, কিন্তু বেমাৰটো ওলাব লাগে, বেমাৰটো কিয় এনেকুৱা হৈছে? মোৰ একো মন্তব্য নাই, মই একো নকওঁ। কিভাবে আপুনি কিয় একো নাভাব আৰু একো নকওঁ? শেহতীয়াভাৱে এটা কথা ওলাইছে যে সাহিত্য সভাৰ সভাপতি নিৰ্বাচিত মনোনীত হ'ব লাগে, নিৰ্বাচিত হ'ব নালাগে, সেই কথাটোত আপুনি একমত? এইটো অসম সাহিত্য সভাৰ ইচ্ছা, হয়, অসমৰ ৰাইজৰ ইচ্ছা, আমাৰ তাত মাৰ মাতিবলগীয়া একো নাই। হ'লেও আপোনালোকৰ কিছু বিচাৰে? মই অসমীয়া সাহিত্যিক, অসমীয়া ভাষাৰ সাহিত্যিক হয়, অসম সাহিত্য সভাৰ একো নহয় বা অসমৰ অসমবাসী নহয়, গতিকে মোৰ মন্তব্য দিয়াৰ মানে কোনো অধিকাৰো নাই, আৰু বাহিৰা মানুহ হিচাপে মই মনে মনে থকাই উচিত। তেনেকৈ আচলতে আমি নাভাবোঁ আপোনাক। এইবাৰ যিকেইজন পেনেলৰ নাম আছে, আপোনাৰ নামটো চৰ্চা হৈছে, বহুতে সামাজিক মাধ্যমতো লিখিছে যে প্ৰকৃততে আপোনাৰ দৰে এজন ব্যক্তি সাহিত্য সভাৰ সভাপতি খুব প্ৰয়োজন, কাৰণ আপুনি নহয় কি অসমৰ ৰাইজে বিচাৰিছে, মৰম চেনেহ কৰিছে, সেইটো মই ধন্যবাদ দিছোঁ, বহুত ভাল পাইছোঁ, কিন্তু সেইবুলি যে মোৰ হ'বলৈ ময়ে হ'ব লাগিব সেইটো কোনো কথা নাই। মই একো মন্তব্য নিদিওঁ, সাহিত্য অসম সাহিত্য সভাৰ বিষয়ে নুসুধিলে মই বেছি ভাল পাম। দেৰগাঁও সাহিত্য সভাত কিয় আহিছে সেই বিষয়ে মই মোৰ যেতিয়া ভাষণ দিম তেতিয়াহে ক'ম, এতিয়া আগতীয়াকৈ কৈ নিদিয়ে ভাল হ'ব। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017330।